নমস্কাৰ ছাৰ বৈদ্যসকল আগন্তুক লোকসভাৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই পত্ৰখনৰ জৰিয়তে ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে কেইবাটাও নিৰ্দেশনা জাৰি কৰিছে যিকেইটা নিৰ্দেশনা ৰাজ্যৰ প্ৰতিজন চৰকাৰী কৰ্মচাৰীয়ে মানি চলাটো বাধ্যতামূলক অন্যথা চৰকাৰী কৰ্মচাৰীসকলৰ চাকৰি পৰ্যন্ত হেৰুৱাব পাৰে হয় ছাৰ বৈদ্যসকল এই পত্ৰখনৰ জৰিয়তে প্রথমতে কৈছে সংসদীয় নিৰ্বাচন দুহেজাৰ চৌব্বিছৰ সৈতে জড়িত আৰ্শী আচৰণ বিধি বলবৎ কৰা হৈছে ওপৰত উল্লেখ কৰা বিষয়টোৰ সন্দৰ্ভত আপোনালোকক দৃষ্টিগোচৰ কৰিব বিচাৰিছে যে ই চি আৰ দ্বাৰা নিৰ্ধাৰিত নিৰ্বাচন ঘোষণা কৰাৰ পিছত তৎক্ষণাত কাৰ্যকৰী হোৱাকৈ আৰ্শী আচৰণ বিধি কাৰ্যকৰী কৰা হৈছে আৰু নিৰ্বাচন প্ৰক্ৰিয়া সম্পূৰ্ণ নোহোৱালৈকে এই আৰ্শী বিধি বলবৎ থাকিব গতিকে আপোনালোকক অনুৰোধ জনোৱা হৈছে যে আগন্তক লোকসভা নিৰ্বাচন দুহেজাৰ চৌব্বিছত কোনো ধৰণৰ ৰাজনৈতিক কাৰ্যকলাপ প্ৰচাৰত নিজকে জড়িত নকৰিবলৈ আপোনাৰ নিৰ্দিষ্ট অধিকাৰ ক্ষেত্ৰৰ অধীনস্থ ৰাজ্য চৰকাৰৰ অধীনস্থ সকলো বিভাগৰ চৰকাৰী কৰ্মচাৰীসকল আৰু ৰাজ্যৰ সকলো স্তৰৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে এই নিৰ্দেশনা জাৰি কৰা হৈছে ইয়াৰ উপৰিও কেতিয়াবা লক্ষ্য কৰা হয় যে চৰকাৰী বিষয়া শিক্ষক কৰ্মচাৰীসকলে ফেচবুক টুইটাৰ হোৱাটছআপ ইনষ্টাগ্ৰাম আদি চ'চিয়েল মিডিয়া প্লেটফৰ্মত নিজৰ প্ৰফাইলৰ সৈতে ৰাজনৈতিকভাৱে জড়িত চিম্বল টেগ আদি ব্যৱহাৰ কৰে সেয়েহে ৰাজ্যৰ সকলো স্তৰৰ চৰকাৰী কৰ্মচাৰীসকলক নিৰ্বাচনী আচৰণবিধি মানি চলিবলৈ ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই পত্ৰখনৰ জৰিয়তে নিৰ্দেশ দিছে গতিকে চাৰ্ভিসকল এয়া নিশ্চয় ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ সেয়েহে লগৰ বন্ধুবৰ্গক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু নতুনকৈ অহা ছাৰ্বকলে পৰৱৰ্তী সময়ত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্রথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব